এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো পৰিস্মিতা দিহিঙীয়াই। এতিয়াৰ প্ৰধান বাতৰি কেইটা হৈছে। আকাশবাণীৰ যোগেদি সম্প্ৰচাৰিত হৈ অহা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাতৰ কাইলৈ 100 সংখ্যক খণ্ড। আকাশবাণী গুৱাহাটীৰ আজি নিশা দৃষ্টিপাত অনুষ্ঠানত ৰাজ্যপাল গোলাপ চান্দ কাটাৰিয়াৰ সাক্ষাৎকাৰ প্ৰচাৰ। মন কী বাতৰ 100 সংখ্যক খণ্ড উপলক্ষে সাংস্কৃতিক মন্ত্ৰালয়ৰ দেশৰ ভিন্ন প্ৰান্তৰ 100টা ঐতিহাসিক স্থানত আজি সন্ধিয়া 7 বজাৰ পৰা 8 বজালৈ বিশেষ অনুষ্ঠানৰ আয়োজন। প্ৰধানমন্ত্ৰীৰ মন কী বাতে আয়ুষৰ ক্ষেত্ৰত জনসাধাৰণৰ আস্থা বৃদ্ধি কৰিছে বুলি কেন্দ্ৰীয় আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ। সুদীৰ্ঘ 52 বছৰৰ পাছত এছিয়া বেডমিণ্টন চেম্পিয়নশ্বিপত ভাৰতৰ সাত্বিক ছাইৰাজ ৰাণকী ৰেড্ডী আৰু চিৰাগ ছেট্টি যুটিটোৰ পুৰুষৰ ডাবলছত পদক নিশ্চিতিৰে ইতিহাস সৃষ্টি। আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত কালি পাঞ্জাব কিংছৰ বিৰুদ্ধে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ 56 ৰাণত জয়লাভ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ দিনৰ 11 বজাত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনসাধাৰণৰ আগত মনৰ ভাৱ ব্যক্ত কৰিব। এয়া হ'ব মন কী বাত অনুষ্ঠানৰ 100 সংখ্যক খণ্ড। মন কী বাতৰ 100টা খণ্ড সম্পূৰ্ণ কৰিবলৈ লোৱা উপলক্ষে সাংস্কৃতিক মন্ত্ৰালয়ে আজি দেশৰ 100টা ঐতিহাসিক স্থানত বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰিছে। আজি সন্ধিয়া 7 বজাৰ পৰা 8 বজালৈ দিল্লীৰ লালকিল্লা, নতুন দিল্লীৰ প্ৰধানমন্ত্ৰী সংগ্ৰহালয়, গোৱালিয়ৰৰ গোৱালিয়ৰ কিল্লা, হায়দৰাবাদৰ গোলকোডা কিল্লা, তামিলনাডুৰ বেল্লুৰ কিল্লা, ঝাৰখণ্ডৰ কিল্লা তথা মহল পিৰচাৰ নৱৰত্নগৰ, জম্মুৰ ৰামনগৰ পেলেছ, অসমৰ শিৱসাগৰৰ ৰংঘৰ, ৰাজস্থানৰ চিত্তুৰগড় কিল্লা, লক্ষ্ণৌৰ ৰেচিডেন্সি, গুজৰাটৰ মোটেৰাৰ সূৰ্য মন্দিৰ, কোনাৰ সূৰ্য মন্দিৰ, মুম্বাইৰ গেটৱে অৱ ইণ্ডিয়াকে ধৰি 100টা স্থানত বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে। নতুন দিল্লীৰ ৰাষ্ট্ৰীয় আধুনিক কলা সংগ্ৰহালয়ৰ 13গৰাকী প্ৰতিষ্ঠিত শিল্পীৰ দ্বাৰা এই অনুষ্ঠান প্ৰস্তুত কৰা হৈছে। আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাতৰ 100 সংখ্যক খণ্ডৰ বিশেষ প্ৰচাৰৰ বাবে কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে গুৱাহাটীৰ লগতে প্ৰতিখন ৰাজ্যৰ ৰাজভৱনত বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। গুৱাহাটীৰ ৰাজভৱনত হ'বলগীয়া অনুষ্ঠানত ৰাজ্যপাল গোলাপ চান্দ কাটাৰিয়া মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। এই অনুষ্ঠানত বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিৰ লগতে দল সংগঠনৰ প্ৰতিনিধিক আমন্ত্ৰণ জনোৱা হৈছে। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাত অনুষ্ঠানৰ প্ৰথম খণ্ডটো 2014 চনৰ 3 অক্টোবৰত আকাশবাণীযোগে প্ৰচাৰিত হৈছিল। আকাশবাণী আৰু দূৰদৰ্শনৰ আটাইবোৰ নেটৱৰ্কৰ লগতে আকাশবাণীৰ ৱেবছাইট www.newsonair.com আৰু নিউজ অন এয়াৰ মোবাইল এপত কাইলৈ দিনৰ 11 বজাত মন কী বাত অনুষ্ঠান শুনিবলৈ পোৱা যাব। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়, তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়, আকাশবাণী আৰু ডি ডি নিউজৰ ইউটিউব চেনেলতো এই অনুষ্ঠান শুনিবলৈ পোৱা যাব। এই অনুষ্ঠানৰ ঠিক পাছতে আকাশবাণীয়ে অনুষ্ঠানটিৰ আঞ্চলিক ভাষান্তৰ প্ৰচাৰ কৰিব। নিশা 8 বজাত অনুষ্ঠানটিৰ আঞ্চলিক ভাষান্তৰ পুনৰ প্ৰচাৰ কৰা হ'ব। উল্লেখযোগ্য যে 2014 চনৰ 3 অক্টোবৰৰ পৰা প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে মন কী বাত অনুষ্ঠানৰ যোগেদি ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বিশেষ গুৰুত্বসম্পন্ন বিভিন্ন বিষয় সন্দৰ্ভত নাগৰিকসকলৰ মতামত তথা অংশগ্ৰহণেৰে তেওঁলোকক সম্বোধন কৰি আহিছে। মন কী বাত অনুষ্ঠানত প্ৰধানমন্ত্ৰীগৰাকীয়ে উত্তৰ পূৰ্বাঞ্চলৰ বিবিধ সংস্কৃতি, ভাষিক বৈচিত্ৰক সময়ে সময়ে উপস্থাপন কৰি আহিছে। লগতে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ পৰা উল্লেখযোগ্য বৰঙণি আগবঢ়োৱা ব্যক্তিৰ বিষয়েও উল্লেখ কৰি দেশবাসীক এনে লোকৰ পদানুকৰণ কৰিবলৈ আহ্বান জনাই আহিছে। অসমৰ অৰণ্য মানৱ যাদৱ পায়েং, কাৰ্বি আংলঙৰ চিকাৰী ত্ৰিশুৰ কৰ্মৰাজীয়েও মন কী বাতত স্থান পাইছে। আকাশবাণী গুৱাহাটী আঞ্চলিক বাতৰি বিভাগৰ আজি নিশা 8 বজাৰ দৃষ্টিপাত অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাত অনুষ্ঠানৰ বিষয়ে আলোচনা কৰা হ'ব। এই অনুষ্ঠানত ৰাজ্যপাল গোলাপ চান্দ কাটাৰিয়া অতিথি হিচাপে উপস্থিত থাকিব। সাক্ষাৎ গ্ৰহণ কৰিব মানস প্ৰতিম শৰ্মাই। কেন্দ্ৰীয় বন্দৰ, জাহাজ আৰু জলপথ তথা আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে প্ৰধানমন্ত্ৰীৰ মন কী বাত কাৰ্যসূচীয়ে আয়ুষ খণ্ডত গভীৰ প্ৰভাৱ পেলাইছে, যাৰ ফলত আয়ুষৰ ক্ষেত্ৰত জনসাধাৰণৰ আস্থা বৃদ্ধি পাইছে। শ্ৰীসোণোৱালে কয় যে মন কী বাতৰ 100টা খণ্ডৰ ভিতৰত প্ৰায় 37টা খণ্ডতে আয়ুষৰ কথা উল্লেখ কৰা হৈছিল। আয়ুষ খণ্ডত মন কী বাতৰ প্ৰভাৱ সন্দৰ্ভত কেন্দ্ৰীয় আয়ুৰ্বেদিক বিজ্ঞান গৱেষণা পৰিষদৰ চৰকাৰী আলোচনীৰ এটা বিশেষ সংস্কৰণৰ শুভাৰম্ভণিৰ অনুষ্ঠানত সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এই তথ্য প্ৰকাশ কৰে। তেওঁ কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই অনুষ্ঠানৰ জৰিয়তে নাগৰিকসকলক স্বাস্থ্যকৰ জীৱনশৈলী গ্ৰহণ, যোগাভ্যাস তথা প্ৰমাণ আধাৰিত আয়ুৰ্বেদ চিকিৎসা গ্ৰহণ কৰিবলৈ আহ্বান জনোৱাটো স্পষ্টভাৱে প্ৰতিফলিত হৈছে। আয়ুষ খণ্ডৰ প্ৰচাৰৰ ক্ষেত্ৰত শ্ৰীমোদীৰ প্ৰচেষ্টাৰ ফলস্বৰূপে সমগ্ৰ বিশ্বতে পৰম্পৰাগত ভাৰতীয় ঔষধ ব্যৱস্থাৰ সুফলৰ বিষয়ে সজাগতা বৃদ্ধি পাইছে বুলিও শ্ৰীসোণোৱালে মন্তব্য কৰে। অনাগত কেইবছৰমানৰ ভিতৰতে অসমৰ অৰ্থনীতিয়ে পঞ্জাৱৰ অৰ্থনীতিক অতিক্ৰম কৰিব। মুছৰিৰ লাল বাহাদুৰ শাস্ত্ৰী
Rastro Prokakon Academy Solitoka at a Bikik, Prokikon Onusan or Harutu, Prokakoni Hawar Bika Kola Kombutan Kori, Mukamuti Doctor Himonto Bishwa Hormai, Okamor Alternity Hondarbot, E. Itibasok Monte Bokore. Rajor Alternity Hondarbot Logote Koi, the Swadinota Poroberti Project, Okom Dekor Pascon or Surgically Rajor Pitrod Onotom Hisape, Porigonito Husil, Kinto Poroberti Hatibosrod, Eastan, Doridrotom Pascon Rajolo, Obonomito Hoi. Egatanusanote, Unnoto Rajohomot Kamkor, Obikotatoka, Prokakonik Bika. অনুন্নত ৰাজ্যসমূহৰ প্ৰতি সহমৰ্মিতা প্ৰদৰ্শন কৰিবলৈ আহ্বান জনায় মুখ্যমন্ত্ৰী ডক্টৰ হৰমাই কয় যে অনুন্নত ৰাজ্যসমূহক বিত্তৰ যোগান ধৰাৰ জৰিয়তে কেন্দ্ৰৰ ধন ব্যয় হ'ব বুলি ভবাটো উচিত নহয় ৰাজ্যসমূহে পৰস্পৰৰ হৈতে প্ৰতিযোগিতা কৰিব পাৰে যদিও কেন্দ্ৰৰ হৈতে এয়া সম্ভৱ নহয় বুলিও তেওঁ মন্তব্য কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দিগদৰ্শনত সমগ্ৰ ৰাজ্যৰ ব্যৱস্থাসমূহ পুনৰগঠিত হৈ উঠিব বুলি ডক্টৰ হৰমাই লগতে আশা প্ৰকাশ কৰে Jonajati Lokokolor Hamogrik Bikakor Proti Lakaraki, Morigao, Nogao, Aru Hojai, Jonajati Purikrama Bibhagor Odinot Nirman Kori Uliwa Tinita Jironi Griho, Kali Jonajati Koilan Bibhagor Montri, Dr. Ronus Pegue Mukoli Kore. Telogote, Rupo Hir Buluguri Kosari Gaon, Eta Atok Dunia Homuhia Kendro, Udbutan Kore. Dr. Pegue Term Hakonot Koi, Jamukamonti Dr. Himonto Bishwa Harman Netriton, Bortaman or Sarkar Kone, Rajokon or Jonajati Lokokolor Unnan, Aru Bikakor Babe, Hokolu Turner Biobasta, Grohon Korea, he say. Ejironi Griho Homue, Biki জিলা হদৰ সমূহত ছাত্ৰ-ছাত্ৰী আৰু চিকিৎসাৰ বাবে অহা ৰোগীসকলক যথেষ্ট সহায় কৰিব বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে এই সম্পদসমূহৰ সঠিক ব্যৱহাৰ কৰিবলৈ জনসাধাৰণক আহ্বান জনায় তেওঁ লগতে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে জনজাতীয় লোকসকলৰ উন্নয়নৰ বাবে গ্ৰহণ কৰা আঁচনিসমূহৰ সন্দৰ্ভত অধিক সজাগ আৰু সচেতন হ'বলৈ তেওঁলোকক আহ্বান জনায় শ্ৰোতাসকলে পুৱাৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা Kamrup Mohanogor Jila Upayuktor Karyalayor Sabhakokkhot Ambubasi Melar Ayojonok Loi Kali Ekhon Bishesh Boithok Onusthito Hoy. Otirikto Upayukto Dr. Dhrubojyoti Hajorikar Adhyakshotat Onusthito Boithokkhonot Oha 22-r Pora 26 Junolai Onusthito Hobologiya Ambubasi Melar Porichalonar Dikhtuk Loi Alochona Kora Hoy. Otirikto Upayukto Gorakiye Koy Je Bigoto Borkhot Bhoktosokolor Babe 5ta Hibir Sthapon Kora Hoisil Jodio Ebar Hibirer Sankhya Briddhi Kora Chinta Charcha Kori Thoka Hoise. Boithokot Lua Siddhanto Morme Guwahati Poronigome Melar Din কেতাত কামাখ্যা মন্দিৰ সহহদৰ ওপৰি সমগ্র গুৱাহাটী মহানগৰী স্বচ্ছতাৰ দিখত বিশেষ পদক্ষেপ লোৱাৰ লগতে নামনিৰ পৰা কামাখ্যা মন্দিৰলৈ অহাযোৱা পথ আলোকিত কৰিব একেদৰে গুৱাহাটী মহানগৰ উন্নয়ন কৰ্তৃপক্ষ জালুকবাৰীৰ উৰণীয়া হেতু ডক্টৰ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰ উমানন্দ মন্দিৰ তথা আন গুৰুত্বপূৰ্ণ স্থানসমূহ আলোকিত কৰাৰ দায়িত্ব পালন কৰিব বৈঠকত বিদ্যুৎ বিভাগক মেলাৰ দিনকেইটাত অবিৰত বিদ্যুৎ যোগান নিশ্চিত কৰাৰ সমান্তৰালকৈ বন বিভাগক বিখনাখক দৰব আৰু হাব ধৰা মানুহ সাজু কৰি ৰাখিবলৈ অর্পণ করা হয় তদুপৰি কামাখ্যা মন্দিৰলৈ ভক্তক অনানিয়া কৰিবলৈ বাহনৰ যোগান ধৰিবলৈ অসম ৰাজ্যিক পৰিবহন নিগমক আৰু হিবিৰত পানীৰ ব্যৱস্থা কৰিবলৈ জনস্বাস্থ্য কাৰিকৰী বিভাগক নিৰ্দেশ দিয়া হয় বৈঠকৰ লগতে অসম পৰ্যটন উন্নয়ন নিগম ৰেলৱে লোকনিৰ্মাণ এনডিআৰএফ এছডিআৰএফ স্কাউট এণ্ড গাইড আদি বিভাগকো তেওঁলোকৰ দায়িত্বসমূহ ভগাই দিয়া হয় আটকষ্টি সংখ্যক ফিল্মফেয়ার বটা প্রদান অনুষ্ঠানত হিন্দি ছবি বাধাই দৌড় কাহিনী আৰু চিত্ৰনাট্যৰ বাবে অসম সন্তান সুমন অধিকাৰীয়ে যুটীয়াভাৱে দুটাকৈ বটা লাভ কৰে সুমন অধিকাৰীয়ে বাধাই দৌড় ছবিখনৰ চিত্ৰনাট্যৰ বাবে হৰ্ষবৰ্ধন কুলকার্ণীৰ হৈতে শ্ৰেষ্ঠ চিত্ৰনাট্যকাৰৰ বটা লাভ কৰাৰ লগতে একেখন ছবিৰ বাবে অক্সড গিলডিৱালৰ হৈতে শ্ৰেষ্ঠ কাহিনীকাৰৰ ফিল্মফেয়ার বটা লাভ কৰে গুৱাহাটীৰ বেলটনৰ নিবাসী সুমন অধিকাৰীয়ে ইয়াৰ পূৰ্বে ছুটি ছবি সৰি ভাইছাবৰ বাবে শ্ৰেষ্ঠ নিৰ্দেশনা ফিল্মফেয়ার বটা লাভ কৰিছিল আনতে ৰাজকুমাৰ ৰাও আৰু ভূমি পেডনেকাৰ অভিনীত বাধাইদো ছবিখনে সমালোচকৰ শ্ৰেষ্ঠ ছবিৰ বঁটা লাভ কৰাৰ লগতে ৰাজকুমাৰ ৰাওয়ে শ্ৰেষ্ঠ অভিনেতা বঁটা লাভ কৰে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ অহা 16 মে'ত 67 সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে এখন দ্বিভাষিক স্মৰণিকা প্ৰকাশৰ দিহা কৰা হৈছে ইয়াৰ বাবে আগ্ৰহী শ্ৰোতাসকলৰ পৰা আকাশবাণীৰ বাতৰি সম্পৰ্কীয় লেখা আহ্বান কৰা হৈছে শ্ৰোতাসকলে অসমীয়া বা ইংৰাজীত চমু লেখা বাতৰি বিভাগৰ মেইল আইডি rnuguwahati@gmail.com লৈ অহা 5 মে'ৰ ভিতৰত পঠিয়াব পাৰিব সম্পাদনা সমিতিয়ে উপযুক্ত বুলি বাছনি কৰা লেখাসমূহ স্মৰণিকাখনত প্ৰকাশ কৰা হ'ব Wrestling Federation or Hobabati, Brisbane Saran Singer Birute, Dili Aroke, Kali Dutakoi Gusor, Ruzukore. Dili Konat Palestana Gusor Duta Ruzukora Hose. Hadgorakiko Mohila Mola Zuzare, Wrestling Federation or Hobabati, Brisbane Saran Singer Birute, Nirjaton Solar Obisuk Tulisil. Aroke Gusor Ruzunokora Babe, Dekorhoi, Antrasto Project, Podok Zokora, Bohukegoraki Mola Zuzare, Dili Zantor Montreal, Protibat Halbostokara Logote, Usatom Nialor, Kaksapisil.
ভাৰতৰ সত্বিক সাইৰাজ ৰাণকি ৰেড্ডী আৰু চিৰাগ ছেট্টীৰ যুটীটোৱে সুদীৰ্ঘ 52 বছৰৰ পাছত এছিয়া বেডমিণ্টন চেম্পিয়নশ্বিপৰ পুৰুষৰ ডাবলছত পদক নিশ্চিত কৰি ইতিহাস সৃষ্টি কৰিছে। ভাৰতীয় যুটীটোৱে কালি ডুবাইত অনুষ্ঠিত কোৱাৰ্টাৰ ফাইনেলত ইণ্ডোনেছিয়াৰ মহম্মদ এহছান আৰু হেন্দ্ৰা ছেটিয়াৱানৰ যুটীটোক 21-11, 21-12 গেমত পৰাস্ত কৰি ছেমি ফাইনেলত প্ৰৱেশ কৰে। ইয়াৰ আগেয়ে দুবাৰকৈ অলিম্পিকত পদক অৰ্জন কৰা পি ভি সিন্ধু প্ৰতিযোগিতাৰ মহিলাৰ ছিংগলছৰ কোৱাৰ্টাৰ ফাইনেলত দক্ষিণ কোৰিয়াৰ আনছে য়ঙৰ হাতত 21-18, 5-21, 9-21 গেমত পৰাস্ত হয়। পুৰুষৰ ছিংগলছত এইচ এছ প্ৰণয়েও জাপানৰ কান্তা ছুনেয়ামাৰ হাতত 11-21, 9-13 গেমত পাছ পৰি থকা সময়ত আঘাতপ্ৰাপ্ত হৈ প্ৰতিযোগিতাৰ পৰা বিদায় লয়। IPL ক্ৰিকেট প্ৰতিযোগিতাত আজি কলকাতাত বিয়লি 3:30 বজাত হবলগীয়া এখন খেলত কলকাতা নাইট ৰাইডাৰ্ছ গুজৰাট টাইটানছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। আনহাতে নিশা 7:30 বজাত দিল্লীত হবলগীয়া আন এখন খেলত দিল্লী কেপিটেলছ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ সন্মুখীন হ'ব। ইপিনে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছে কালি মোহালিৰ আই এছ বিন্দ্ৰা ষ্টেডিয়ামত অনুষ্ঠিত এখন খেলত পাঞ্জাব কিংছক 56 ৰাণত পৰাস্ত কৰে। পাঞ্জাব কিংছে 258 ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি এটা বল বাকী থকা অৱস্থাত আটাইকেইটা উইকেট হেৰুৱাই 201 ৰানহে কৰিবলৈ সমৰ্থ হয়। ইয়াৰ আগেয়ে প্ৰথমে বেট ধৰাৰ আমন্ত্ৰণ লাভ কৰি লক্ষ্ণৌ ছুপাৰ জায়েণ্টছে নিৰ্ধাৰিত 20 অভাৰত 5টা উইকেট হেৰুৱাই 257 ৰান কৰে। দলটোৰ হৈ মাৰ্কাছ ষ্টইনিছে 40টা বলত 72 আৰু অথৰ্ব টাইডে 37টা বলত 66 ৰানৰ বৰঙণি আগবঢ়ায়। লক্ষ্ণৌৰ য়াছ ঠাকুৰে 4টা আৰু নবীনুল হকে 3টা উইকেট দখল কৰাৰ বিপৰীতে পাঞ্জাবৰ কেগিছু ৰাবাদাই 2টা উইকেট লাভ কৰে। মাৰ্কাছ ষ্টইনিছক প্লেয়াৰ অব দ্য মেচ সন্মান প্ৰদান কৰা হয়। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে মুকেশ ছেত্ৰীয়ে। মহামান্য উচ্চতম ন্যায়ালয়ে দেশৰ সকলো ৰাজ্য তথা কেন্দ্ৰীয় শাসিত অঞ্চলক ঘৃণাসূচক বক্তব্যৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে। ঘৃণাসূচক বক্তব্য দেশৰ ধৰ্মনিৰপেক্ষ চৰিত্ৰত প্ৰভাৱ পেলাব পৰা গুৰুত্বপূৰ্ণ অপৰাধ বুলি অভিহিত কৰি মহামান্য উচ্চতম ন্যায়ালয়ে এনে মন্তব্যৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণত বিলম্ব মানি আদালত অৱমাননা বুলি উল্লেখ কৰিছে। এই সম্পৰ্কীয় বাতৰিক আজি প্ৰকাশিত আমাৰ অসম, দৈনিক অসম আৰু টাইমছ অফ ইণ্ডিয়াই মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰাৰ লগতে প্ৰায়কেইখন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ প্ৰশাসন ব্যৱস্থাক ব্যাপক সংস্কাৰেৰে অধিক জনমুখী কৰি তোলাৰ উদ্দেশ্যে ব্যৱস্থা গ্ৰহণৰ ইংগিত দিছে। এই সম্পৰ্কীয় বাতৰি আজি প্ৰকাশিত দ্য আছাম ট্ৰিবিউন, দ্য চেণ্টিনেল আৰু অসমীয়া খবৰ কাকতে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। আমদানিকৃত মাছত ফৰ্মেলিন থকাৰ অভিযোগৰ সময়তে ৰাজ্যৰ বজাৰত উপলব্ধ ফলসমূহত অত্যাধিক মাত্ৰাত কাৰ্বাইড ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে। এই সম্পৰ্কীয় বাতৰি যমদূতৰ ৰূপত বজাৰৰ বিষাক্ত ফল শিৰোনামেৰে অসমীয়া খবৰ কাকতে মুখ্য বাতৰিৰ স্থান দিছে। শ্ৰেষ্ঠ কাহিনী চিত্ৰনাট্যৰ যৌথ স্বীকৃতিৰে অসম সন্তান সুমন অধিকাৰীয়ে 68 সংখ্যক ফিল্মফেয়াৰ বঁটাত বধাই দো নামৰ বোলছবিখনৰ বাবে 2টাকৈ বঁটা লাভেৰে অসমলৈ গৌৰৱ কঢ়িয়াই অনাৰ আশাব্যঞ্জক বাতৰি আজি প্ৰকাশিত প্ৰায় আটাইকেইখন কাকতেই প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্য গুৰুত্বপূৰ্ণ বাতৰিসমূহৰ ভিতৰত আছে মোদীৰ 100 সংখ্যক মন কী বাতত আলোকসজ্জাৰে উজ্বলিব ৰংঘৰৰ বাকৰি, জয়ন্ত বৰুৱালৈ 2023 বৰ্ষৰ দামোদৰ দেৱ বঁটা, বানপানী ৰোধৰ লক্ষ্যৰে মন্ত্ৰী পীযুষ হাজৰিকাৰ পৰ্যালোচনা বৈঠক, 15 মে'ৰ ভিতৰত সকলো দুৰ্বল মথাউৰি নিৰ্মাণৰ নিৰ্দেশ। এয়াই আছিল আজি প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। যোৰহাট জিলাৰ প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনাৰ অধীনত মাছৰ সুষম আহাৰ প্ৰস্তুত কৰা এটা কাৰখানা কালি মুকলি কৰা হয়। জিলাখনৰ পুলিবৰৰ ভাটেমৰা গাঁৱত জিলা উপায়ুক্তই কাৰখানাটো মুকলি কৰে। দৈনিক 2 মেট্ৰিক টন মাছৰ দানা প্ৰস্তুত কৰিব পৰাকৈ এই কাৰখানাটো মুঠ 30 লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে। অনুষ্ঠানত জিলা উপায়ুক্তই বিভিন্ন প্ৰজাতিৰ থলুৱা মাছ তথা অধিক বজাৰ মূল্যৰ মাছ পালন কৰি লাভান্বিত হবলৈ মীনপালকসকলক আহ্বান জনায়। আকাশবাণীৰ যোগেদি সম্প্ৰচাৰিত হৈ অহা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাতৰ কাইলৈ 100 সংখ্যক খণ্ড। আকাশবাণী গুৱাহাটীৰ আজি নিশা দৃষ্টিপাত অনুষ্ঠানত ৰাজ্যপাল গোলাব চান্দ কাটাৰীয়াৰ সাক্ষাৎকাৰ প্ৰচাৰ।
মন কী বাতৰ এশ সংখ্যক খণ্ড উপলক্ষে সাংস্কৃতিক মন্ত্ৰালয়ৰ দেশৰ ভিন্ন প্ৰান্তৰ এশটা ঐতিহাসিক স্থানত আজি সন্ধিয়া 7 বজাৰ পৰা 8 বজালৈ বিশেষ অনুষ্ঠানৰ আয়োজন। সুদীৰ্ঘ 52 বছৰৰ পাছত এছিয়া বেডমিণ্টন চেম্পিয়নশ্বিপত ভাৰতৰ সাত্বিক ছাইৰাজ ৰাণকী ৰেড্ডী আৰু চিৰাগ ছেট্টী যুটীটোৰ পুৰুষৰ ডাবলছত পদক নিশ্চিতিৰে ইতিহাস সৃষ্টি। আৰু IPL প্ৰতিযোগিতাৰ এখন খেলত কালি পাঞ্জাব কিংছৰ বিৰুদ্ধে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ 56 ৰাণত জয়লাভ। এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।